জিঅ' ফাইবাৰটো লওঁতে কিমান পইচা খৰচ হ'ল আৰু লগতে কেনেকৈ কি কৰিলোঁ হেল্ল' গাইজ গুড মৰ্ণিং সকলোকে নমস্কাৰ জনাই মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে কুশলে আছোঁ ৰাতিপুৱাৰ চাহকাপ খালে নেপাৰোঁ আৰু এতিয়া বাজিছে ৰাতিপুৱাৰ চাৰে দহটা হৈছে আজি বাৰু বেছ সোনকালেই উঠিলোঁ যিহেতু অলপ কাম আছিলে ধৰি ন সোনকালে উঠি গা পা ধুই আজৰি হ'লোঁ আৰু ডিউটিও গ'ল মানুহজন মানে পংকজ জিটলে গ'ল আৰু ময়ো চাহকাপ খাই লৈ বহিছোঁ বোলো ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আজি মানে মোৰ কাৰণে এটা বিশেষ দিন মানে ঘৰলৈ যিহেতু আজি এটা মানে আমাৰ সম্পদ আহি আছে ঘৰলৈ লাগিলে সেইটো সৰুৱেই হওক ডাঙৰেই হওক নহয় জানো আমাৰ কাৰণেতো সকলো সম্পদেই বহুত বেছি ডাঙৰ ডাঙৰ মানে মস্ত মস্ত এটা সপোন মানে যিহেতু আমি একদম বহুত সৰু মানুহ ন সেনে সপোনবোৰো সৰু সৰু আৰু এইটো আচলতে আপোনালোকৰ কাৰণে সম্ভৱ হৈছে আৰু আপোনালোকৰ অনুৰোধত আৰু সেই অনুৰোধৰ বাবেহে মই আজি এইটো কৰিবলৈ মানে সক্ষম হৈছোঁ এটা বাজিছে মানে দুপৰীয়া বাৰটা বাজিছে আৰু মই এটা ফোন এটা কৰি কৰি মানে আহিব আহিব বুলি ভাবি আমনি লাগি গৈছে বুজিছেনে আৰু কি ফোন কি কথা আপোনালোকক কওঁ এতিয়া লাহেকৈ নহয় যে আপোনালোকে বহুতে অনুৰোধ কৰি আছিলে জিঅ' ফাইভাৰ এটা লৈ লওক লৈ লওক আৰু মোৰ আচলতে লাইভ ষ্ট্ৰীম কৰিবলৈ বহুতেই অসুবিধা আগতে মানে ইমান অসুবিধা নহৈছিলে দেই মানে যিহেতু মোৰ ফাইভ জি ফাইভ জিয়ে হয় পূৰা নেটৱৰ্ক বহুত ভাল আছিলে আগতে একদম পূৰা ফাষ্ট চলে একেবাৰে এতিয়া লাহে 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 মানে নেটৱৰ্কৰ ইমান প্ৰব্লেম হ'বলৈ ধৰিলে জিঅ'ৰ মানে মই ভিডিঅ' এটা আপলোড কৰিবলৈ অলপ প্ৰব্লেমেই হৈ যায় মানে সেইটো কাৰণে অকণমান সময়ো লয় আৰু বা ফিল্মিমবিলাক চাব খুজিলেও নোৱাৰি আৰু লাইভ ফিলিমটো বাদেই দিছোঁ বাৰু ফিল্মৰ কথা লাইভ ষ্ট্ৰীমিং কৰিলে মই এই ৰুমটো দেখিছে নহয় এইটো ৰুমটোত মানে ইফালৰ পৰা সিফালে যিসকলে মোৰ লাইভ ষ্ট্ৰীমত থাকে তেওঁলোকে চবেই গম পায় যে মানে কি কেনেকুৱা অৱস্থা ঘূৰি থাকে ঘূৰি থাকে আকৌ অকণমান আহে আকৌ ঘূৰি থাকে ঘূৰি থাকে কি অসুবিধা সেইকাৰণে দুজনমান ভাইটি আৰু দুজনমান দাদা সকলোৱে ক'লে যে তুমি এটা মানে কানেকশ্যন লৈ লোৱা কেনেকৈ ল'ব লাগে তেওঁলোকেই বুজাই দিলে আৰু থেংক ইউ ছ' মাছ তোমালোকৰ মানে আপোনালোকৰ বাবে আজি মই ঘৰলৈ সম্পত্তি এটা আহিলে বহুত বেছি থেংক ইউ ছ' মাছ মই এই বিষয়ে একোৱেই জনা নাছিলোঁ তেওঁলোকে মানে ধুনীয়াকৈ কোৱাৰ বাবে মই এইখিনি কৰিলোঁ আৰু কালি মানে আচলতে বুকিং কৰিলোঁ ধুনীয়াকৈ বহিলোঁ জুই দেৰি নহ'লে হাতখন বিষাই গৈছিলে আৰু কালিয়ে মানে পংকজে মানে বুকিং কৰিলে তাৰপিছত আৰু দাদাজজনে ফোন কৰিলে ফোন কৰি ক'লে আজি বোলে আহিম বোলে আৰু পংকজো ইফালে ঘৰত নাই ডিউটি তাৰপিছত মই কৈছোঁ তুমি নাথাকিলে ভাল হ'ব জানো বোলে একো নহয় বোলে নাৰেলি ক'লে আৰু আণ্টিহঁত আছিলেই আৰু তলত আণ্টিৰ ল'ৰাজনো আছিলে তো আৰু ৰাতিপুৱা মানে আহিলে ৰাতিপুৱা সেইকাৰণে মই সোনকালে গা চা ধুই আজি চৰি হৈ আছিলোঁ একদম পংকজ যোৱাৰ পাছতে যিহেতু নটা বজাত আহি পায়েই গৈছিলেহি দাদাজন আৰু আহি পোৱাৰ লগে লগে কে ৱাই চি মানে এইখিনি কিবা কিবি আৰু মানে আধাৰ কাৰ্ড এটা দৰকাৰ হৈছিলে দেই ফোন নাম্বাৰ ল'লে সেনেকৈ কিবা কিবি অ' টি পি চ' টি পি আহে তেনেকৈ ল'লে আৰু তাৰপিছত লোৱাৰ পিছতে তেওঁ ক'লে যে অলপ পাছত মানে বাৰটামান বজাত আহি পেলানি তেওঁ মানে তেওঁলোক আহি লগাই থৈ যাব আজি মই ক'লোঁ আজিয়ে লগাব নি কিছুমানৰ মুখত হোৱা নহয় বোলে দুদিন তিনিদিনৰ পিছত আহে মই তাৰপিছত আজিয়ে লগাব পাব বুলি শুনি ভালেই পালোঁ আৰু বাৰু পে'মেণ্টটো এইফালে দিয়া হৈ গ'ল মৰ্ণিঙতে সেইটো কাৰণে এটা চিন্তাও হৈ আছিলে আগে পিছে এনেকুৱা বস্তু লোৱাও নাই আৰু পে'মেণ্টটো বোলো দি দিলোঁ এতিয়া আগতীয়াকৈ তো এতিয়া কিবা হয় সেইটোতো আগতীয়াকৈ পে'মেণ্ট কৰিব লাগে বাৰু মনে মনে এটা ভয় লাগি আছিলে আৰু কিমান ল'লে কি কথা আপোনালোকক সকলোখিনি জনাম বাৰু লাহেকেনে আৰু আপোনালোকেনো আপোনালোকেও ল'ব পাৰিব যাৰ যাৰ এনেকৈ বা নেটৱৰ্কৰ প্ৰব্লেম আজিকালি যিহেতু সকলোৱে ইউটিউব চেনেল চলায় গেমিং চেনেল আৰু কি কি মানে চেনেল আছে আৰু নেটৱৰ্কৰ ইছ্যু হৈ থাকে বহুত নেটৱৰ্কৰ প্ৰব্লেম হৈছে তাৰ বাবে আপোনালোকে ল'ব পাৰিব আৰু সকলোখিনি মই লাহেকৈ কৈ আছোঁ বাৰু প্ৰথমতে এতিয়া মানে ৰাতিপুৱা এতিয়া বাজিছে মানে দুপৰীয়াৰ সেই বাৰটাই বাজিলে আৰু আৰু এতিয়া মই ৱেইট কৰি আছোঁ দাদাজন দাদাকেইজন আহিব বুলি মানে এবাৰ ফোন কৰিলে পংকজে বোলে যাব বোলে আপোনালোকৰ এৰিয়াটোতে ক'ৰবাত কাম কৰি আছে বুলি ক'লে আৰু মই দৰ্জা যোজা মাৰি থোৱাৰ কাৰণে এটাই যে অলপ দিনৰ আগত এটা ফেচা সোমাইছিলে ঘৰৰ ভিতৰত সোমাবলৈ নাপালে বাৰু জাষ্ট আমাৰ এই বেলগনিটা পৰিছিলে সি ঢাপকৈ ফেঁচাটো আহি আৰু মোৰ ফেঁচালৈ খুব বেছি ভয় লাগে চকুকেইটা তেলেকা কৰি কৰি যিহে চাৱনি দিলে বিয়াত ভয় খালোঁ সেইদিনাখন বা পংকজে ক'লে যে দৰাখন জপাই থবা ত' মই সেইকাৰণে তেতিয়াৰ পৰা আৰু এইটো এনেতো অলপ ঠাণ্ডালৈ আহিলেই আৰু সেইকাৰণে দৰ্জা জপাই থৈ দিওঁ দৰকাৰ হ'লে মই ফেনখনেই চলাই থৈ দিওঁ কিন্তু দৰ্জা মোৰ বন্ধেই থাকে দেই দৰ্জা মই বন্ধ কৰি থ'বলৈ ধৰিলোঁ কাৰণ ঘপকৈ মই পাকঘৰত থাকিম বা কিবা কাম কৰি থাকিম তই উৰি আহি পেলাই সোমাই যাবহি তেতিয়া কি হ'ব মইতো আৰু হালত খাৰপ হৈ যাওঁ ফাইনেলি আমাৰ জিঅ' এয়াৰ ফাইবাৰ আহি পায় বুলি মানে দাদা দুজনো আহি পালেহি এজন দাদা আকৌ কিবা এটা আনিবলৈ গৈছে আৰু ইয়াত তেওঁৱে মানে ইয়াতে ৰেডি কৰিছে এই খুটাটোতে কাৰণ চিগনেল ইয়াতে পাইছে বোলে ধুনীয়াকৈ সকলোবিলাক ৰেডি কৰি লৈছে পংকজ আছে কিন্তু যাবই অলপ পিছত কিবা কাম আছে বোলে আৰু ময়ে এডোখৰত ৰখি আছোঁ আৰু আৰু তেওঁ সকলোবিলাক যোগাৰ কৰি লৈছে আমাৰ পাকঘৰৰ ভেণ্টিলেটৰেদি যাব বোলে ৱাইডাল মানে সেইফালেদি ঠিক ঠাক কৰি লৈছে মই তেওঁৰ পিছে পিছে অহা যোৱা কৰি আছোঁ এইকেইটা হৈছে বক্সকেইটা এটা বাহিৰত লগাইছে আৰু এটা টিভি মানে চেপটপ বক্স আৰু এটা এইটো ভিতৰতে লগাব মানে দাদাজনো আহি পাই গ'লহি আৰু মই লগতে তেওঁলোকে বোলে ৰাতিপুৱাৰ পৰা একোৱেই খোৱা নাই আৰু মই সেইকাৰণে গাখীৰ চাহ একাপ একাপ দিলোঁ আৰু মানৱতাৰ খাতিৰতে বহুত বেয়াও লাগে আমাৰ নিচিনা একেহে দিয়কচোন কাম বন কৰি দিনটো মানে মানে ৰখি ৰখি কাম কৰিবলগীয়া হয় যিহেতু আৰু সকলোখিনি কাম তেওঁলোকে বহুত ধুনীয়াকৈ কৰিলে আৰু বহুত সময় বহি বহি সকলোখিনি ধুনীয়াকৈ ছেটিং কৰি তেওঁলোকে ছেটিং কৰি থৈ যোৱাৰ বাবে বহুত বেছি ধন্যবাদ দাদাইজ গুড ইভিনিং আৰু এতিয়া মানে সন্ধিয়া পাঁচটা বাজিছে দেই বাহিৰত ৰন্ধাৰ হ'ল আৰু আৰু এতিয়া সকলো কাম বন হৈ গ'ল আৰু মানে সকলোখিনি ফিটিং হৈ গ'ল আৰু আপোনালোকক প্ৰথমতে মই জনাই আছোঁ দেখুৱাই আছোঁ চব আৰু অকণমান অকণমানকৈ যিহেতু ফাইনেলি জিঅ' এয়াৰ ফাইভাৰটো লাগি গ'ল বহুত বেছি মনটো ভাল লাগিছে আজি সঁচাকৈ বহুত বেছি ভাল লাগিছে অকণমান দেখাই দিছোঁ ৰ'ব আপোনালোকৰ সেইটোৱে হৈছে মোৰ জিঅ' এয়াৰ ফাইবাৰটো লাগি গ'ল একদম ফাইনেলি এতিয়াৰ পৰা আৰু চিন্তা নাই সেইখন ব'ৰ্ডত ইয়াতে লগাই দিছে ছেটপ বক্সটো বৰ্তমান টিভি নাই কাৰণে এইটো এনেকৈ দি থৈ গৈছে যিহেতু তাৰ কাৰণে পে'মেণ্ট কৰা হৈ গৈছিলে আৰু টিভি এটা আমাৰ খুবেই প্ৰয়োজনীয় হৈ আছে টিভি এটা ল'ব লাগিব সোনকালে যিহেতু এইটো এতিয়াতো আৰু এইটো লৈছোৱেই অলপ দিনৰ পিছতে টিভিটো ল'ম আৰু ইয়াতে চবতে মানে ইয়াতে ৰিম'ট এটা আছে ছেকেণ্ড ভিতৰত আৰু ছেপটপ বক্সটোৰ সৈতে এইটো ছেপটপ বক্স আৰু ইয়াতে আহিছিলে বাহিৰত যিটো বস্তু লগাইছে সেইটো এইটো আহিছিলে মানে আৰু এইটো এতিয়া আপোনালোকক জনা যে এই সম্পূৰ্ণখিনি মানে জিঅ' ফাইবাৰটো লওঁতে কিমান পইচা খৰচ হ'ল আৰু লগতে কেনেকৈ কি কৰিলোঁ আৰু ময়ো আচলতে আচলতে নাজানিছিলোঁ দেই ময়ো এনেকুৱা নহয় যে মই বহুত বেছি জানো কাৰণে আপোনালোকক ক'বলৈ লৈছোঁ এনেকুৱা নহয় মই একোৱেই নাজানিছিলোঁ ইয়াৰ বিষয়ে ময়ো আনৰ পৰাহে শিকিছোঁ আনৰ পৰাহে গম পাইছোঁ আৰু সেই জনাখিনি মই যিখিনি জানিছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছিলোঁ যাতে কেতিয়াবা আপোনালোকে সকলোৱে জানিয়ে চাগে ন আৰু যিসকলে মোৰ নিচিনাকৈতো কোনোবা আছে এনেকুৱা নজনা নহয় জানো একেবাৰে সকলোতো জনা নাই ত' ঠিক আছে মই যিখিনি জানিছোঁ সেইখিনিয়ে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আই জিঅ' এপটো আপোনালোকৰ যদি মোবাইলত নাই ত' সেইটো ডাউনলোড কৰি ল'ব যিসকলে মানে ল'বলৈ বিচাৰিব তেওঁলোকৰ কথা কৈছোঁ থাকে মোৰ আছিলে বাৰু অলৰেডি মাই জিঅ' এপটো তাত গৈ পেলানি জিঅ' এয়াৰ ফাইভাৰ বুলি ওলাই তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে বুকনাও কৰিব বুকনাও কৰাৰ লগে লগে আপোনালোকলৈ কল আহিব আৰু কল অহাৰ লগে লগে কলটো এটেণ্ড কৰিব কথাখিনি সুধিব কেনেকুৱা কি কথা আৰু সকলো প্লেনৰ বিষয়ে আপোনাক ক'ব আৰু কিমান পে'মেণ্ট হ'ব কি কথা সকলোখিনি তেতিয়াই কৈ দিয়ে আপোনাক আৰু তাৰপিছতে নেক্সট দিনা আপোনাৰ ঘৰত আহি তেওঁ পাই যাবহি আৰু সকলোখিনি ফৰ্ম ফিল আপ কৰি ল'ব মানে কি কি দৰকাৰ হয় কি কি নালাগে অ' টি পি চ' টি পি কমপ্লিট সেইখিনি আৰু মোৰ মানে কালি বুকিং কৰিলোঁ আজি মৰ্ণিঙত মই পাই গ'লহি আৰু পাই যোৱাৰ লগে লগে মই মানে সকলো বস্তু যিহেতু পংকজ আছিলে ডিউটিত আৰু সেইকাৰণে মোৰ নামতে কৰিলোঁ মোৰ নামত ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ ৰাতিপুৱা তেওঁ আহি কৈ থৈ গ'ল যে অলপ পিছতে মানে ধৰক ইজিঅ'ৰ পৰা দুজন দাদা আহি পেলানি সকলোখিনি ছেটিং কৰি যাব আৰু সেই তেনেকৈ মই ৰখি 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 মানে অকণমান দেৰি লাগে আৰু হয়তো তেওঁলোকে বেলেগত কাম কৰি থাকে তথাপিও মানে মোৰ এক্সপেৰিয়েঞ্চটোৰ কথাহে আপোনালোকক কৈছোঁ যে মই সেই ৰাতিপুৱাই মানে পইচাটো এডভান্সকৈ দি লৈ পেলাই নি চিন্তা এটাত আছিলোঁ কিন্তু কি হ'ব আকৌ পইচাটো দি পেলাই আকৌ মানে যিজনে যিসকলে কৈছিলে তাৰে এজনক মই আকৌ সুধিছোঁ মেছেজ কৰি যে কিবা প্ৰব্লেম হয় নি কৈছে যে একো নহয় একো চিন্তা কৰিবলগীয়া নাই আহি যাব এনে কৈছে ত' সেইটো কাৰণে কাৰণ জিঅ'ৰ পৰা মেছেজেজ আহিছে যেতিয়া তোমাৰ প্ৰব্লেম নাই এনেই হয় বোলে কোনোবাই আহি পটককৈ পে'মেণ্ট লৈ গ'ল অ' টি পি চ' টি পি লৈ গ'ল সেনেকৈ বেলেগ কথা বোলে তো মোক ধুনীয়াকৈ বুজাই দিলে মই সেইকাৰণে ভয়টো কমেই ঠিক তেওঁলোক দেৰটামান বজাত আহি পাই গৈছেহি ঘৰ আৰু তেওঁলোকে মানে বহুত ধুনীয়াকৈ কামখিনি কৰিলে আৰু আপোনালোকক দেখুৱাইছোঁ কেনেকৈ কি কৰিলে আৰু থেংক ইউ ছ' মাছ দাদাকেইজনকো বহুত কষ্ট কৰিলে তেওঁলোকে দিনটো বোলে খুৱাই নাই বুলি ভাত এভৰাক খোৱা নাই আৰু মোৰ বেয়াও লাগিলে সেইকাৰণে চাহ বিস্কুট সেনেকৈ মোৰ মানে যি আছিলে তাকে দিলোঁ আৰু আৰু মোৰ কিমান খৰচ হ'ল সেইটো নিশ্চয় সকলোৰে জানিবলৈ মন যায় নহয়নে যিহেতু মোৰো তেনেকৈ ভিডিঅ' কিবা এটা চালে মানে কাৰোবাৰ পৰা ইনফৰমেচন এটা পালে ভাল লাগে আৰু সকলোখিনি ধুনীয়াকৈ দি দিলে আৰু সেইটোও কৈ দিম মই আচলতে মোৰ মানে সেইখিনি খৰচ হ'ল বাইছশ একৈছ টকা হ'ল আৰু বাইছশ একৈ একৈছ টকাৰ লগতে মানে তিনিমাহৰ কাৰণে ফ্ৰী আছে তিনিমাহ মানে মই তেনেকৈ ৰিচাৰ্জ নকৰাকৈ চলিব পাৰিম আৰু আৰু তিনিমাহৰ পাছত মই মানে আৰু তিনিমাহৰ পিছত ৰিচাৰ্জ কৰিব লাগিব ছেভেন হাণ্ড্ৰেড ওৱান ৰুপিজ এনেকৈ কিবা এটা ছেভেন হাণ্ড্ৰেড ওৱান ৰুপিজ এনেকুৱা কিবা এটা সেইটোৱে ৰিচাৰ্জ কৰিব লাগিব আৰু এতিয়াতো বৰ্তমান ফ্ৰী আছে তিনিমাহৰ কাৰণে আৰু এইটো পে'মেণ্টটো আপোনালোকেও ভয় নকৰিব আগতীয়াকৈ লৈ যায় কিন্তু দেই মানে ৰাতিপুৱা যিজন দাদাই প্ৰথমতেতো কল কৰাৰ পিছত এজন দাদা আহিব সেইখিনি চাবলৈ চিগনেল ক'ত পাব চিগনেলটো ফাইভ জি মানে সেইটো পাব লাগিব খালী দেই ফাইভ জি নেটৱৰ্কটো আৰু তেনেকুৱা জেগাতে হ'ব তেওঁ মানে সকলোখিনি চাই যায় সি ক'ত বঢ়াব লাগিব কি কথা সেই তেওঁকেই মানে তেওঁক বুলি নহয় আৰু কিন্তু তেওঁ মানে জিঅ'ৰ ফালৰ পৰা এটা হেৰি দিয়ে সেইটোতে মানে পে'মেণ্ট কৰিব লাগে পাঁচশ একৈছ টকা কৰিলোঁ বছ সিমানেই আৰু আৰু এতিয়া মই সেইটোকে আপোনালোকক ক'বৰ বাবে আহিছিলোঁ আৰু এতিয়া মানে আপোনালোকে ধুনীয়াকৈ মোৰ লাইভ ষ্ট্ৰিঙত থাকিব পাৰিব একদম এনেকৈ এনেকৈ গ'ল গোল ঘুমি নাথাকে আৰু মজা আছে ভিডিঅ' আপলোড কৰিব পাৰিম আৰু ভিডিঅ'ত আপলোড কৰা ইমানো প্ৰব্লেম নহৈছিলে তথাপিও প্ৰব্লেম আৰু মানে ৰুমৰ ভিতৰত নহৈছিলে বহুত সময় লাগে কালিতো মই যিটো ভিডিঅ' আপলোড কৰিছিলোঁ কৰা মানে এইটো ষৰ্ট পূজাৰ সেইটোতো মই ওপৰত গৈ মানে বহুত সময় বহিছোঁ আধা ঘণ্টামান তাৰপিছতহে আপলোড হৈছে এনেকুৱা নিচিনা কথা আৰু ৰাতিপুৱাই পটককৈ কিবা এটা কৰোঁ বুলিলেতো ওপৰলৈ যাব নোৱাৰি আৰু বা লাইভ ষ্ট্ৰীমটো কোনো কথাই নাই সেইটোততো বিৰাটেই ডিষ্টাৰ্ব হৈছিলে যিসকলে মোৰ এইকেইদিনত লাইভ ষ্ট্ৰীম চাই আছিলে তেওঁলোকে গম পাবই আৰু আৰু এতিয়াৰ পৰা সেইখিনি চিন্তা নাই সেইকাৰণে আপোনালোকেও আৰামে মোৰ লাইভ ষ্ট্ৰীমত জইন হ'ব সকলোকে কৈছোঁ আৰু সকলোৱে মোৰ লাইভ ষ্ট্ৰীমত জইন হ'ব আৰু মোৰ ভিডিঅ'জবিলাক চাব প্লিজ একেবাৰে ভিউজ নোহোৱা হৈছে ভিডিঅ'বিলাক চাব বুলি আশা কৰিলোঁ আৰু আপোনালোকে মোৰ ভিডিঅ' চাই যিসকলে কমেণ্ট কৰে তেওঁলোকক মই ছাপৰ্ট কৰোঁৱেই আৰু যিসকলে কমেণ্ট নকৰে তেওঁলোকৰ মানে মোৰ নিজে নিজে যে গৈ চাবলৈ অকণমান অসুবিধা হয় মানে কি হয় আজিকালি যি দিয়ে নটিফিকেশ্যনবিলাক আহি থাকে তাৰ বাবে ক'ত মই বিচাৰি বিচাৰি ফুৰিম সেইকাৰণে আপোনালোকক কৈছোঁ মানে যিসকলে ভাবে আৰু যে ভিডিঅ' চাব লাগে আমাৰো ভিউজ হ'ব লাগে সেইসকলক কৈছোঁ তেওঁলোকে যদি ভাবে মোৰ মনত বেলেগ ভাৱ নাই বেয়া ভাৱ তো আপোনালোকে প্লিজ মোৰ ভিডিঅ'টো চাই কমেণ্ট এটা এটা এৰি থৈ যাব কমেণ্ট নকৰাকৈ ভিডিঅ'টো চাই কমেণ্ট নকৰাকৈ নেথাকিব কাৰণ আপোনালোকে অকল লাইকটো দি থ'লে মই একোৱেই গ'ল নাপাম আপোনালোকে ভিডিঅ' চাইছেনে নাই সেইকাৰণে কমেণ্ট এটা দিব কমেণ্টটো দি দিলে মই গম পাম যে অঁ আপুনি মোৰ ভিডিঅ' চাইছে সেইকাৰণে মই ওলটাই গৈ পেলাই নি আপোনাৰো ভিডিঅ' চামগৈ আৰু এটা কথা মই যাৰ ভিডিঅ'ই নাচাওঁ মানে যিসকলে মোক কমেণ্ট কৰি থাকে ভিডিঅ'ত তেওঁলোকৰ মই ভিডিঅ' একদম ফুল ৱাট্ছ কৰি চাওঁ তেওঁলোকে মোক কমেণ্ট দিয়ে কিন্তু মই নাজানো তেওঁলোকে মোৰ ভিডিঅ' ফুল ৱাট্ছ কৰি চাই নে নাচায় কিন্তু মই ফুল ৱাট্ছ কৰি চাওঁ যিকেইজনেৰে চাওঁ গোটেইকেইজনে ফুল ৱাটচ কৰি মই ভিডিঅ' চাওঁ আপোনালোকে যোনে যোনে মোৰ ভিডিঅ' চাই থাকে তেওঁলোকে প্লিজ কমেণ্ট কৰিব কমেণ্ট নকৰাকৈ নাযাব আৰুনো কি ক'ম যিসকলে নতুনকৈ মোৰ এই ভিডিঅ'টো চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছাপ'ৰ্ট কৰিব আৰু মোৰ লাইভ ষ্ট্ৰীমত জইন হ'ব মই লাইভ ষ্ট্ৰীমিং কৰোঁ ৰাতি দহটাৰ পৰা আৰু যিসকলেতো অলৰেডি চায়ে থাকে মোৰ ভিডিঅ' তেওঁলোকক বহুত বেছি ধন্যবাদ আৰু মোক ছাপৰ্ট কৰাৰ বাবে মোক বহুত নজনা কথা জনোৱাৰ বাবে বহুত বেছি মানে থেংক ইউ ছ' মাছ আৰু নহয় একো নকওঁ মই এতিয়া ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু বৰ বেলবেলাই নাথাকোঁ নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰবাৰ আহি আপোনালোকৰ মাজলৈ এতিয়ালৈ তেতিয়াহ'লে বাই বাই গুড নাইট দি দিছোঁ দেই লাবিউ বা বাই